জীবন সঁচাকে মহৎ। আগৰ প্ৰাণ থাকে খাই ভাত দিব কাটি জীৱন আগুৱাই কবিতাৰ জয়গান, জীৱনৰ জয়গান, মানুহৰ জয়গান। এতিয়াও মনত পৰে, কিন্তু এতিয়া সেই শাহু বোৱাৰী সম্বন্ধ ধীৰে ধীৰে প্ৰেমৰ নিজৰ গৈ কাণ পাতিলে শুনা পাওঁ শিলৰ কাহিনী কামৰি মোৰ কণমানি চোতালত এজাক পক্ষীৰ কলৰ ৰূপ ৰস গদ বিবেগৰ দংশনক নিজেই কষ্ট খাল সময় বুৱতি নৈ কাৰো বিলাপ তেওঁৰহে মন ইটৰ দৰে ৰজাৰ দৰে ভিতৰ দৰে কৈদীৰ দৰে কালো কালো কৃষ্ণালো ও গোয়ালজি বামন কিয়ার হাত ভরালে যাদের দেখা পায় বিলাই দিয়ে গণিতৰ পৰিৱৰ্তে সমাজ বিজ্ঞান সাহিত্যৰ সলনি আন কিবা মই কিন্তু কোনো প্ৰতিবাদ নকৰোঁ মাননীয়া মুখে সাধু কোৱাৰ পৰা আৰম্ভ কৰি গীত পৰিৱেশন কৰিছে আজি অনুষ্ঠানে সঁচাকৈ বহুত ধুনীয়া হ'ল আৰু শেষত আমি ধুনীয়াকৈ এসাঁজ খালোঁ ঘৰৰ হাঁহ আৰু ধুনীয়াকৈ এসাঁজ খোৱালে আৰু ঘৰৰে পিঠা পনা বনাই আমাক সঁচাকৈ ধুনীয়া এটা আপ্যায়ন কৰিছে আৰু বৃহস্পতিও আমি এই চেকতে ধন্যবাদ জনাইছোঁ আমাৰ অনুষ্ঠানটি এনেকৈ আৰু প্ৰসাৰ হওক কাৰণ আমাৰ হাৰাঘাটৰ পৰা আহি আজি এই অনুষ্ঠানটো বেদগুৰিলৈকে প্ৰসাৰ হৈছে আচলতে এটা বৰ ধুনীয়া মানে শুদ্ধ আৰু এনেকৈ আমাৰ এই অনুষ্ঠানটি আৰু প্ৰসাৰ হওক আৰু আগবাঢ়ি গৈ থাকক।